উলিয়াব এতিয়া বান পৰিস্থিতি কিছু খাম কাটি যদিও এতিয়াও কিন্তু বহু ঘৰ দেখা গৈছে পানীৰ তলতে আছে, বহু লোকে ৰাষ্ট্ৰীয় ঘাইপথতে আশ্ৰয় লৈ আছে আৰু এই সময়তে দেখা গৈছে বহু বিভিন্ন সুহৃদবান লোকে আহি এই বনাট্য কাষত থিয় হৈছে আৰু এই মুহূৰ্তত দেখা গৈছে কণ্ঠশিল্পী দীপলিনা ডেকাৰ উপস্থিত আছে আৰু তেওঁ এই কলিয়াবৰ জখলামদাৰ বিভিন্ন স্থানত বান শিবিৰত আশ্ৰয় লোৱা লোকসকলক তেওঁ বান সাহাৰ্য দিছে আৰু দেখা গৈছে ইতিমধ্যে তেওঁ কটৰী গাঁৱত দিছে, জখলামদাৰ বিভিন্ন স্থানত দিছে আৰু এই মুহূৰ্তত তেওঁ সৰুভগীয়া যি নাগ সংকৰ্ষিত যি ডক্টৰ টিৱ ষ্টেডিয়াম আছে আৰু সেই ষ্টেডিয়ামৰ সমীপতে দেখা গৈছে একাংশ বানপীড়িতক তেওঁ সাহাৰ্য বিতৰণ কৰিছে। আমি দেখুৱাইছোঁ কণ্ঠশিল্পীগৰাকী আছে, আজি আপুনি ইয়ালৈ আহিছে বান সাহাৰ্য দিবলৈ, কি ক'ব কেনেকুৱা অনুভৱ? অসমৰ বৰ্তমান পৰিৱেশটো সকলোৱে জ্ঞাত, এয়া সকলোৱে দেখিয়ে আছে, সকলোৱে শুনিয়ে আছে আৰু প্ৰাকৃতিক দুৰ্যোগৰ সময়ত মই ভাবোঁ যে বেলেগ উপায় নাথাকে, এটাই উপায় থাকে যে আমি ইজনে সিজনৰ সহায়ক হ'ব লাগিব আৰু আজি বৰ্তমান উপস্থিত আছোঁ জখলাবন্ধাৰ নাগশংকৰত। ইয়াত আহি গোটেই পৰিৱেশটো চাই অনুভৱ কৰিছোঁ কিমান দুৰৱস্থা হৈছে ৰাইজৰ আৰু গতিকে সকলোৱে আহি ওলাই আহিছে, ময়ো আজি ৰৈ থাকিব নাই পৰা, ময়ো ওলাই আহিছোঁ যিমানখিনি যি পাৰিছোঁ, যিমান সীমিত সামৰ্থ্য আছে তাৰে অনুযায়ী মই অকণমান কিবা এটা সহায় কৰিম বুলি, আৰু মই বুলি নকওঁ আমাৰ ইয়াত থকা যিমানখিনি স্থানীয় ৰাইজ আছে সকলোৱে মোক সহায় কৰিছে, গতিকে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে পৰিৱেশবোৰ সোনকালে ভাল হওক আৰু সকলোৱে সুখী থাকক, তাকেই মোৰ আশা। নিশ্চয়কৈ মই এই যি স্থানত আছোঁ মই এই স্থানৰ পৰাই দেখুৱাম, এয়া সৰুভগীয়া ষ্টেডিয়ামৰ সমীপতে এয়া বাসগৃহ, এতিয়াও কিন্তু কলঙৰ বানত বুৰ গৈছে, এইসমূহ ঘৰ এতিয়াও কিন্তু বানৰ কবলতে পৰি আছে আৰু এইসকল এই যি এই বাসগৃহ আছে এইসকল লোক এতিয়াও ৰাস্তাৰ কাষত আশ্ৰয় লৈ আছে, আমি সেই দৃশ্য দেখুৱাইছোঁ আৰু এইদৰে কলং এতিয়াও বৈ আছে, ব্ৰহ্মপুত্ৰৰ যি হাতীমৰা বান্ধৰ মাথাউৰি ভাঙি যি পানী আহিছে সেয়া এতিয়াও আহিয়ে আছে, কেতিয়াবা জলস্তৰ হ্ৰাস হৈছে কেতিয়াবা বৃদ্ধি হৈছে আৰু এনেদৰে এই কলঙৰ পানীয়ে কিন্তু এই কাষৰীয়া অঞ্চলৰ ঘৰ দুৱাৰ এনেকৈ বুৰাই পেলাইছে আৰু এই সময়ছোৱাত দেখা গৈছে বিভিন্ন লোক বিভিন্ন ব্যক্তি বিশেষে আহি কলিয়াবৰ এই বানপীড়িত সহায়ৰ হাত আগবঢ়াইছে। এই মুহূৰ্তত কণ্ঠশিল্পী দীপলিনা ডেকাও ইয়াত উপস্থিত হৈছে আৰু কলিয়াবৰ জখলামন্দাৰ বিভিন্ন স্থানত আশ্ৰয় লৈ থকা এই বন্যাত্যক তেওঁলোকে বান সাহাৰ্য আগবঢ়াইছে আৰু তেওঁলোকে এই বানৰ সময়ত বানৰ এই দুৰ্গতিৰ সময়ত এই দৃশ্য চাই ৰৈ থাকিব নোৱাৰিলে আৰু তেওঁলোক ইয়ালৈ আহি কলিয়াবৰ এই বানপীড়িত অঞ্চলসমূহ পৰিদৰ্শন কৰিছে আৰু বন্যাত্যক নিজৰ সামৰ্থ্য অনুযায়ী তেওঁলোকক সাহাৰ্য আগবঢ়োৱা পৰিলক্ষিত হৈছে।